গুগল স্লাইডৰ সহায়ত ই-চাৰ্টিফিকেট কেনেকৈ প্ৰস্তুত কৰিব পাৰোঁ সেই বিষয়ে আজিৰ ভিডিঅ'ত আলোচনা কৰিম। গুগল স্লাইড আমি দুই ধৰণে পাব পাৰোঁ। প্ৰথমে আমি গুগলত সাৰ্চ কৰি গুগল স্লাইড পাব পাৰোঁ আৰু দ্বিতীয়তে গুগল ড্ৰাইভত ক্লিক কৰি আমি পাব পাৰোঁ। ড্ৰাইভত ক্লিক কৰাৰ পিছত স্লাইডত ক্লিক কৰি আমি ই-চাৰ্টিফিকেট প্ৰস্তুত কৰিব পাৰোঁ। গুগল স্লাইডত ক্লিক কৰাৰ পিছত এটা উইন্ডো দেখা পাম আৰু তাত থকা ব্লেংক প্ৰেজেন্টেশ্যনত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে এটা আনটাইটেল প্ৰেজেন্টেশ্যন স্লাইড পাম আৰু চাৰ্টিফিকেটৰ বাবে এটা স্লাইডে ল'ব লাগিব। চাৰ্টিফিকেটৰ বাবে আমি যদি মাল্টিপল স্লাইড ল'ব তেতিয়াহ'লে আমাৰ চাৰ্টিফিকেটটো ইৰ'ৰ হিচাপে দেখা দিব। গতিকে আমি এটা স্লাইডে ল'ব লাগিব। তাৰপিছত আমি এটা থেম ল'ব লাগিব। ইয়াত বিভিন্ন থেম দিয়া হৈছে, তাৰ পৰা এটা আমি সিলেক্ট কৰি ল'ম। তাৰপিছতেই আমি চাৰ্টিফিকেটত টাইপ কৰি টেক্সটবোৰ লিখি ল'ম। যেতিয়া আমি চাৰ্টিফিকেটখনৰ টেক্সটবোৰ লিখিম, আমি চাৰ্টিফিকেটৰ টেক্সটবোৰৰ ফন্ট ষ্টাইল চেঞ্জ কৰিব পাৰোঁ, কালাৰ চেঞ্জ কৰিব পাৰোঁ আৰু ফন্টবোৰ সৰু ডাঙৰ আমি কৰিব পাৰোঁ।
ইতিমধ্যে আমাৰ চাৰ্টিফিকেটৰ যি টেক্সটবোৰ লিখা কমপ্লিট হ'ল, গতিকে আমি ইয়াত লগো হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। ফ্ৰী লগো আমি গুগলত চাৰ্চ কৰি এটা লগো ব্যৱহাৰ কৰি ল'ম, যাতে আমাৰ চাৰ্টিফিকেটখন দেখাত ধুনীয়া হয়। সেইবাবে আমি এটা ফ্ৰী লগো ব্যৱহাৰ কৰিম। এইদৰে আমি আমাৰ ই চাৰ্টিফিকেটখন প্ৰস্তুত কৰি ল'ম। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত এই চাৰ্টিফিকেটখন কেনেদৰে অট'মেটিক জেনাৰেট কৰিব পাৰি গুগল ফৰ্মৰ দ্বাৰা, সেই বিষয়ে আমি আলোচনা কৰিম।